সকলোকে জবাব দেট ইন আসাম ইউটিউব চ্যানেললৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ মাজলৈ পুনৰটা নতুন স্কলাৰশ্বিপ লৈ এই ভিডিঅ'টো লৈ আনিছোঁ আৰু এই স্কলাৰশ্বিপটো আহিছে সোণোৱাল কছাৰী সাহিত্যকেন্দ্ৰ পৰিষদ ডিব্ৰুগড়ৰ ফালৰ পৰা আৰু ইয়াৰ নাম হৈছে শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা 2022 আৰু জ্ঞান বিকাশ যোজনা আঁচনি 2022। আৰু ইয়াত যিসকলে উচ্চ আৰু উচ্চতৰ মাধ্যমিক যিসকলৰ পৰীক্ষা উত্তীৰ্ণ হৈছে সেইসকলৰ বাবে এই স্কলাৰশ্বিপটো। আৰু ইয়াত যদি আপোনালোকে সোণোৱাল কছাৰী হয় তেতিয়াহ'লে 1,00,000 টকা পাব। উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত যদি অসমৰ ভিতৰত যদি স্থানপ্ৰাপ্ত হয়, অসমৰ যিকোনো এলেকাত থাকিলে ইয়াৰ বাবে ইলিজিবল হয়। আৰু ইয়াৰ পৰা যদি আপোনালোকে সোণোৱাল কছাৰী যদি হয় 20,000 যিসকলে পাব সেইসকলে 85 বা তাতকৈ বেছি যদি পাৰ্চেণ্টেজ থাকে উচ্চ আৰু উচ্চতৰ মাধ্যমিকত 2022ত তেতিয়াহ'লে ইয়াৰ বাবে ইলিজিবল হয় আৰু অসমৰ যিকোনো ঠাইত বসবাস কৰিলে আপোনালোকে এপ্লাই কৰিব পাৰিব। আৰু 10,000 যিসকলে 60-84.9 যিসকলে পাৰ্চেণ্টেজ পাইছে সেইসকলে 10,000কৈ লাভ কৰিব এই স্কলাৰশ্বিপটোৰ অধীনত। জনজাতি অৰ্থাৎ ST যিসকল আছে সেইসকলে 10,000কৈ পাব যদি আপোনালোকে 60 বা তাতকৈ যদি বেছি পাৰ্চেণ্টেজ পাইছে তেতিয়া। কিন্তু পৰিষদৰ এলেকাধীন ভোটাৰ তালিকাৰ অভিভাৱকৰ নাম কিন্তু থাকিব লাগিব। আৰু সাধাৰণ শ্ৰেণী অৰ্থাৎ জেনেৰেল কাষ্টে 5,000কৈ পাব যিসকলে 60 বা তাতকৈ যদি বেছি পাৰ্চেণ্টেজ আছে উচ্চ আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষাত 2022ত, তেতিয়া এই আপোনালোকে স্কলাৰশ্বিপটো লাভ কৰিব পাৰিব। আৰু 2 নম্বৰে যিটো স্কলাৰশ্বিপ আছে জ্ঞান বিকাশ যোজনা 2022, আৰু ইয়াত সোণোৱাল কছাৰীয়ে পাব আৰু ইয়াত 5,000কৈ লাভ কৰিব। কিন্তু আপোনালোকে ছেকেণ্ড বা থাৰ্ড ডিভিজনত যদি আপোনালোকে পাছো হৈছে তেতিয়াও ইয়াৰ বাবে ইলিজিবল হয়, 5,000কৈ লাভ কৰিব পাৰিব আৰু অসমৰ যিকোনো ঠাইত বসবাস কৰিলে ইয়াৰ বাবে ইলিজিবল হয়। আৰু এই যদি শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা 2022 আৰু লগতে জ্ঞান বিকাশ যোজনা আঁচনি 2022ত যদি আপোনালোকে এপ্লাই কৰিব বিচাৰে, এপ্লাইৰ যি জমা দিয়াৰ অন্তিম তাৰিখ 25 জুলাই 2022ৰ ভিতৰতে জমা দিব লাগিব। আবেদন পত্ৰ কাৰ্যালয়ৰ পৰা নতুবা পৰিষদৰ স্থানীয় সদস্যৰ পৰা সংগ্ৰহ কৰিব পাৰিব। আৰু লগতে পৰিষদৰ অফিচিয়েল ৱেবছাইট যিটো আছে তাতো আবেদন পত্ৰখন আছে, তাৰ পৰা আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। কিন্তু অফিচত যি গৈ পিনে আপোনালোকে স্থানীয় সদস্য বা সদস্য হাততে কিন্তু জমা দিব লাগিব আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন। আৰু ৱেবছাইটটো মই ভিতৰত ডেছক্ৰিপশ্যন দি আপোনালোকে ক্লিক কৰি ফৰ্মখন ডাউনলোড কৰি ল'ব পাৰিব। আৰু যিখন আপোনালোকে ৱেবছাইটৰ যোগে ডাউনলোড কৰিব ফৰ্মখন, সেই ফৰ্মখন অফলাইনতে কিন্তু আপোনালোকে জমা দিব লাগিব যিটো কাৰ্যালয় আছে সোণোৱাল কছাৰী সাহিত্য পৰিষদ ডিব্ৰুগড়ত গৈ। গতিকে যিসকলে 85 বা 60 যি পাৰ্চেণ্টেজ এই নটিচখন লিখা আছে আপোনালোকে ভালদৰে পঢ়ি ল'ব। এই নটিচখনৰ মতে যদি আপোনালোকে পাৰ্চেণ্টেজ আছে তেনে উচ্চ আৰু উচ্চতৰ মাধ্যমিকত 2022ত যদি পাছ কৰিছিল তেনেহ'লে শুভ বৰুৱা শৈক্ষিক প্ৰতিভা বঁটা 2022 আৰু জ্ঞান বিকাশ যোজনা আঁচনি 2022ৰ বাবে ইলিজিবল হয়, কি সহজে আপোনালোকে এপ্লাই কৰিব পাৰিব। গতিকে এই ভিডিঅ'ৰ তলৰ ডেছক্ৰিপশ্যনৰ নটিচখন দি দিম, আপোনালোকে ভালদৰে পঢ়ি ল'ব। ইয়াৰ বাবে যদি ইলিজিবল হয় তেতিয়া এপ্লাই কৰি দিব, ফৰ্মখন ডাউনলোড কৰি অফিচত গৈ জমা দিলেই হৈ যাব। গতিকে এনেধৰণৰ যদি লেটেষ্ট স্কলাৰশ্বিপ আৰু বিভিন্ন ইনফৰ্মেশ্যন লগতে এডমিশ্যন ৰিলেটেড সদায় এই চেনেলটোত আপডেট দি থকা হয়, গতিকে এতিয়ালৈকে যিসকলে এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই নিশ্চয় ছাবস্ক্ৰাইব কৰি থ'ব পাৰে। আৰু লগতে এই নটিচৰ ৰিলেটেড যদি কিবা প্ৰশ্ন থাকে নিশ্চয় তলত কমেণ্ট কৰিব, মই উত্তৰ দিব নিশ্চয় চেষ্টা কৰিম। গতিকে আজিলৈ মানে ধন্যবাদ।